চাৰিটালৈকে উঠিব হোৱা নাই। দিনৰে দিনটো কাম কৰি থাকিম মই, আৰু তই মহাৰাণী নিচিনা শুই থাক। বিয়া পাতিয়ে ভুল হ'ল এইখন ঘৰত, যিমান ক'লেও নুশুনে, অলপ বুজি পাব লাগে নিজে। ঐ মহাৰাণী, তোৰ উঠিব হোৱা নাই নেকি? তই মোৰ কাপোৰযোৰ পিন্ধিছ যে মা, চাচোন তাই মোৰ কাপোৰযোৰ পিন্ধিছে। কি হল, কি মন গল ফালি আছ? চাচোন তাই মোৰ কাপোৰযোৰ পিন্ধিছে। তই তই এই কাপোৰযোৰ কিয় পিন্ধিছ? কোনে পিন্ধিব দিছে তোক? এখন ঘৰত সবৰে মূৰ খাবলৈ আছ তই। মায়েতো গুচি গৈছিলে, তই কিয় নগলি? নাই মানে মোৰ কাপোৰযোৰ পুৰণা হৈ গৈছে আৰু গোটেইকেইযোৰ ফাটি গৈছে, সেইকাৰণে তাইযোৰ দেখিলো আৰু পিন্ধি ললো। এতিয়া তাই বেলেগত কি পিন্ধি যাব? কিন্তু মা, তাইতো বহুত কাপোৰ আছে পিন্ধিব। প্ৰথম কথা, মই তোৰ মায়ে নহয় আৰু তোৰ দেউতাৰে তোক খোজাৰ লগে লগে কাপোৰ আনি দিয়ে, কিন্তু আমাক আমাক আজিলৈকে একো দি পোৱা নাই। কিন্তু মা, আপোনাৰ কাৰণে ভণ্টিৰ কাৰণে কালেই দেখোন কাপোৰ আনি দিছে। এতিয়াতো কোনে কি আনি দিব, তোৰহে পাৰ্মিশ্যন ল'ব লাগিব। হ'ব দে, আমাকনো ক'ত তেখেতে নিজৰ বুলি ভাবে। হে মহাদেৱ বাবা, আজি দিনটো যেন মঙ্গলময় হয়, সবৰে যেন সুশান্তি হয়। জয় ৰাধে। ৰাধে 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 ৰাধে। দেউ ভালে আছেনে? অঁ আছোঁ আৰু। দেউ আপুনিতো জানেই মোৰ আগৰ পৰা অকলে থকাত কিমান অসুবিধা হয়। যিহেতু আপুনি বিয়া বাৰুৰ কামতে লাগি থাকে, এজনী যদি ভাল ছোৱালী পায় মোকো ক'বচোন। বৰ্তমানতো নাই, পালে তোমাক জনাম বাৰু। অঁ হ'ব দেউ। হ'ব দিয়া, আহোঁ তেন্তে। ৰাধে ৰাধে। জয় ৰাধে। ৰাধে ৰাধে। লোৱা মাইনা, এইটো লোৱা। কি হয় দেউতা এইটো? তোক কাপোৰ লাগে বুলি কৈছিলি নহয়, তাৰ বাবে কাপোৰ আনিছোঁ চা। কাপোৰযোৰ এনেকৈ চাই থাকিবিনে? হেৰৌ, কাপোৰযোৰ খুলি চা। তুমি আনিছা যেতিয়া ভালেই হ'ব। তই এতিয়া যা, কাপোৰযোৰ ধুনীয়াকৈ থৈ গৈ কাকো নক'বি, আৰু বিশেষকৈ তোৰ ভণ্টিক একদমেই নক'বি। তাইক ক'লেতো তাইকো দিব লাগিব নহ'লে কাপোৰ। বস্তুবোৰ মানে য'তে ত'তে থৈ দিয়ে, এইটো আকৌ কোনে থ'লে ইয়াত? কাপোৰ, নতুন কাপোৰ। আপুনি মেঘালয়ৰ কাৰণে নতুন কাপোৰ আনিছে নেকি? তুমি চাইছা তাৰ মানে? চাইছোঁ। আমাৰ ঘৰলে একো দি নাপালে, তাই ঘৰলে দি থাকিব পাৰে। কি দি নাপালো? আলমাৰিচোন কাপোৰে কাপোৰ। আলমাৰি কাপোৰ? হ'ব দে, অহাবাৰ তহঁতৰ বাবেও লৈ আনিম। আৰু শুনক, মেঘালীৰ বিয়া পতা বয়স হৈছে, তাইৰ কাৰণে ল'ৰা চাইছেনে নাই? হেৰৌ, ল'ৰা বিচাৰিলেনে পায়নে বাৰু? মই সেইবোৰ নাজানো, অহা সপ্তাহমানৰ ভিতৰত ল'ৰা চাওক। আৰু আপোনাৰ তেনেকুৱা যদি কোনো চিনাকি নাই তেন্তে মই এজনক চিনি পাওঁ, তেওঁকে বিচাৰিব দিওঁ নেকি? কাক চাব দিবি? আছে পূজাৰী এজন, তেওঁ এনেকুৱা বিয়া পতা কামতে লাগি থাকে। চোৱা তুমি, মই কাপোৰ সলাই আহোঁ। তেন্তে মই তেওঁক আজিয়ে ফোন কৰি কৈ দিওঁ। তুমি যি ভাল দেখা কৰা। তেওঁ ভালনে আপোনাৰ? অঁ অঁ, ভগৱানৰ কৃপাত আমাৰ ঘৰতো সকলোৰে ভাল। হয়, আপোনাক এটা বিশেষ কাৰণতে ফোন কৰিছিলোঁ, পাৰে যদি এবাৰ দেখা দিবচোন। ঠিক আছে। তই কিয় সদায় ইমান দেৰি কৰ? তই জানইচোন মই ঘৰত অকলে থাকোঁ,
আৰু সব কামবোৰ কৰি অফিচলৈ আহো। তো বিয়া পাতি নলগে পাতিবিৰ বিয়া পিছে তোৰ বেংগলী গাৰ্লফ্ৰেণ্ডজনী কি হ'ল? কোনজনী? সেইজনীও তই যে কৈছিলি তাই নাথাকিলে জীয়াই থাকিব নোৱাৰিম বুলি। হা ফালতু নেকি বে? ভাই ভাই কোনা কি নাম আছিলে তাইৰ? পাহাৰ গৰ নাম মই কি নাম আছিল তাইৰ? দীপ্তি বে। দীপ্তি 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 আছিল। কি হ'ল তাইৰ? এ তেল ল'ব গ'ল বে তাই। তেল ল'ব গ'ল মানে? এ ৱেলত কাম কৰা ল'ৰাটাৰ লগত পলাই গ'ল বে তাই, সেইকাৰণে তেল ল'ব গ'ল ন। রাধে রাধে আইকন, ইমান সোনকালে বিয়া দিবা নে? পড়া শুনা নকৰা নেকি তাই? এই হৈ গ'ল, ভালেখিনিয়ে পঢ়িলে তাই, তেও আপুনিয়ে কিবা এটা কৰিব লাগিব। ৰবা তেনেহ'লে মোৰ লগত এজন ল'ৰা আছে, সি হ'ব দেউ, যি হ'লেও হ'ব, সোনকালে তাইক মুঠতে গতাই দিব পালে হ'ল। দে আইকন, মোৰ যি ল'ৰাজনৰ যি কুণ্ডলি আছে আৰু তুমি যি কুণ্ডলিখন দিছা, মই চালি জাৰি চালোঁ। অসমীয়া মাঘ মাহৰ 2 তাৰিখ আৰু ইংৰাজী জানুৱাৰীৰ 15 তাৰিখে ভাল দিন আছে আৰু বিয়াৰ লগ্নৰ কাৰণে আৰু। এই হ'ব দিয়ক দিয়ক, তাইৰ পৰা সোনকালে হাত সাৰিব পাৰিলে হ'ল। তেন্তে এইটোৱে ফাইনেল কৰি দিওঁ। দে হ'ব দে আইকন, তেতিয়াহ'লে আহোঁ। ঈশ্বৰ, দে আইজনী আহোঁ তেন্তে। ৰাধে ৰাধে। অ আহক দেউ, বহক বহক। তুমি যে কৈছিলা ভাল ছোৱালী এজনী ঘৰ নক্ষত্ৰ মিলা, মই এজনী ছোৱালী পালোঁ ভাল ঘৰ নক্ষত্ৰ মিলা, আৰু এহেঁতৰ ঘৰৰ পৰাও কৈ আছে বিয়া দিম বুলি। সেইকাৰণে আহিছোঁ আৰু, তুমি কি ভাবা? হ'ব দেউ, আপুনি চাইছে যিহেতু ভালেই হ'ব চাগে। হ'ব তেন্তে, কালি ওলাবা, একেলগে যাম ছোৱালীজনীৰ ঘৰত। হ'ব দেউ, কিবা অলপ গ্ৰহণ কৰি যাব। নাই, আজি মোৰ উপাস আছে সেইকাৰণে। আহোঁ দিয়া, ৰাধে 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 ৰাধে। তুমি যোৱা, পানী লৈ এনেকৈ যোৱা। পিছে ল'ৰাজনৰ বিষয়ে কওকচোন দেউ। ল'ৰাটো তোমাৰ নীল হয়? আমাৰ একদম সৰুৰে পৰা আৰু একদম লগতে পোৱা আৰু। শুন মেঘালী, তাত গৈ মনমাৰা চেহেৰাটো লৈ নাযাবি। মনমাৰি নাথাকিবি। আৰু ল'ৰাটোৰ ফালে চালে অলপ হাঁহি মুখেৰে চাবি, নহলে চাবি কিন্তু। এয়া ল, এইবোৰ আনি থৈছো, মই যেতিয়া মাতিম মাইনাৰ লগত আহি যাবি। নন্দিতা পানী তুলে। এই আলোক খোৱা তোমালোকে। দেউ, মোৰ সৰু ছোৱালীজনী। নমস্কাৰ। এ অনিল, নন্দিতা। এ সিমন, এইবোৰ লৈ যা নন্দিতা, কিবা খাবৰ বাবে লৈ আনা। নন্দিতা, মেঘালীক মাতি লৈ আনা, যোৱা। যোৱা, মাতি লৈ আনা, যোৱা যোৱা, বাইদেউক মাতি লৈ আনা। চাহ পানী দিয়া আকৌ সবকে। যোৱা অকণমান আগত যোৱা। আহা মেঘালী, বহাহি। নীল, তোমালোকে খোৱা চাহটো, কিবা লাগে যদি ক'ব। নন্দিতা আৰু নন্দিতা মাক লৈ যোৱা এইখিনি।
দেউ বাকীখিনি কথা আমি কৈ চাওঁ নেকি আৰু পিছে দেউ নীলক দেখা পাইতো লাগিছে এনেকে তেওঁক আমাৰ মেঘালী ভাল লাগিছে পিছে আপুনি দিনবাৰবিলাক চাই দিয়ক মোৰ চোৱা আছে মই আইকনক কৈছিল আইকনক কৈছিলে আপুনি কৈছিলোঁ তুমি কৈছিলা নেকি সিদিনাখন ক'ব দিছিলা ন দিয়ক তেনেহ'লে দেউ আপুনি চাই দিয়ক তেন্তে নীল হ'বনে পিছে দেউ কিমান তাৰিখে পঢ়িলে মাঘ মাহৰ 2 তাৰিখ তোমাৰ ইংৰাজীৰ 15 তাৰিখ দিয়ক তেন্তে উঠো আমি দিয়া এখন উঠো দিয়ক নমস্কাৰ নমস্কাৰ আহক এইফালে দিয়ক নমস্কাৰ নমস্কাৰ ভাইটি নমস্কাৰ ভাইটি মেঘালী নন্দিতা দিয়া তোমালোকে বাহিৰলৈ আহা দুজনে দুজনকো মালা পিন্ধিব আয়ুষ্মান ভৱ এতিয়া মা দেউতাৰ সেৱা লোৱা দিয়া হা আমি সকলোৱে এখন ফটো তোলো মলয় কয় কথা তুমি বিনে ময়া ধৰুৱা
আহিলো দিয়া। পানী খাবনে আপুনি? আনা এগিলাচ। এয়া পানী লওক। আহ ভাত বাঢ়িছিলো আপোনাৰ কাৰণে। পিছে তুমি খালানে নাই? আপুনি খাই লওকচোন, তাৰপিছত মই খাম। ইমান দিনৰ মূৰত দেখোন বিয়াৰ পিছত মানুহ তোৰ খা খবৰেই নাই। কামৰ প্ৰেছাৰ নে ৱাইফৰ প্ৰেছাৰ? হা, ৱাইফেনো কি প্ৰেছাৰ দিব? বিয়াৰ পিছত আমাৰ মাজত ভালদৰে মাত বোলে হোৱা নাই। ভালদৰে মাত বোলে হোৱা নাই কিয়? নাজানো ৰে, তাই কিয় বা ভালদৰে কথা বতৰাই নাপাতে দেখোন। চা, এতিয়া তাই নিজৰ ঘৰখন এৰি তোৰ ঘৰখনলৈ আহিছে। তোৰ ঘৰখন তাইৰ বাবে এতিয়া নতুন হয়, সেইবাবে চাগে তাই ভালদৰে মাত দিব টান পাইছে। এতিয়া তাই ভালদৰে মাত দিব টান পাইছে, তেনেহ'লে তয়ে মাত দে। অ'বে, ঠিকে কৈছ তই। বাকী তই অফিচ কিয় বাদ দিলি? ভাবিছোঁ নিজৰে বিজনেছ এটা ষ্টাৰ্ট দিওঁ। হয় নেকি? ভালেই হৈছে তেতিয়াহ'লে। তেনেহ'লে এতিয়া গৈ থাকোঁ নেকি? দে তেতিয়াহ'লে। মই ভাতটো বাঢ়ি থৈছোঁ, আপুনি খাই ল'ব। আপুনি খাই লওক, তাৰপিছত মই খাম দিয়ক। মেঘালী, মানে মেঘালী, ভালনে খবৰ তোমাৰ? আছো দিয়া। তুমি মোৰ লগত কিয় এনেকুৱা কৰিলা? ক'ৰবাত গৈছিলা? লগৰ এজনী নে লগৰ এজন? মই দেখিছিলোঁ তোমালোকক, ভাবিছিলোঁ ঘৰখন নতুনভাৱে তুমি মাত বোল কৰা নাছিলা মোৰ লগত, কিন্তু কাৰণটো যে বেলেগ আছিল মই এতিয়াহে গম পালোঁ। চোৱা, কিবা যদি আছে তোমালোকৰ মাজত মোক এতিয়াই কৈ দিয়া। একো নাই। কিবা আছে যদি মোক এতিয়াই কৈ দিয়া, যাতে আমাৰ সম্পৰ্কটো পিছত বেয়া হৈ নাযায়। সম্পৰ্ক, সেই সম্পৰ্ক বুজা প্ৰথম মানুহজনেই হ'ল বিশাল। মোৰ কাৰণে সি আজিলৈকে বহুতখিনি কৰিলে। মোৰ যদি কেতিয়াবা মন বেয়া হয়, সি মোক হুবুৱাব চেষ্টা কৰে, আৰু সেইকাৰণে মই তাক ভাল পোৱা হৈছিলোঁ, আৰু সিও মোক। কিন্তু ঘৰত ক'ব মোৰ সাহস নহ'ল, আৰু হঠাৎ এনেকৈ এদিন বিয়াৰ প্ৰস্তাৱ আহিল। কিন্তু সি গম নোপোৱাকৈ তোমাৰ লগত মোৰ ঘৰৰ মানুহে বিয়া পতাই দিলে। কিন্তু তুমিতো তাক এবাৰ ক'ব পাৰিলা হয়। কিন্তু কেনেকৈ কওঁ, মোৰ ঘৰৰ মানুহ ওলাই যাব দিয়া নাছিলে, আৰু এনেও মই সৰুৰে পৰা বহুত ত্যাগ কৰি আহিছোঁ। প্ৰথমে মা, তাৰপিছত বিশাল, তাৰপিছত মই নিজকে ত্যাগ কৰি পেলাইছোঁ। কিন্তু এতিয়া আৰু তুমি ত্যাগ কৰিব নালাগে, মই কথা পাতিম তাৰ লগত। নাই, এইটো আৰু কেতিয়াও সম্ভৱ নহয়। আপুনি একো কৰিব নালাগে, যি হ'ব লগা আছিল হৈ গ'ল। কিন্তু যদি মই এখন ঘৰ থকাৰ কাৰণে আপুনি বেয়া পাইছে, তেনেহ'লে আপুনি মোক এৰি দিব পাৰে।
যাওক নহলে এটা ফ্রেশ আহ মই সাবনে আছো এই আসালো আহ পিছে বেমার ভাল পালন নাই অহ পালো দিও অহ ইয়াৰ পিছত দেখোন তুমি কত ওলাই যোৱা নাই বলা নহলে আজি কত ওলাই যাওঁ কি হৈছে আপোনাৰ
আপোনাৰ কি হৈছে এতিয়া মই মদ খাওঁতেও তোমাৰ পারমিশন লব লাগিব আপোনাৰ হৈছে কি কিছুমান কথা মনৰ ভিতৰত ঠকাই ভাল একো নাই মোৰ নালাগে মই বাহিৰতে কিবা খাই ল'ম মেঘালী মেঘালী গুড মৰ্ণিং উঠা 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 তোমাৰ ঘৰৰ মানুহবোৰ আহি পাবহি এতিয়া যোৱা যোৱা জলদি ওলাই ৰেডি হোৱা আৰু তোমাৰ কাৰণে আজি ডাঙৰ ছাৰপ্ৰাইজ এটা আছে তুমি ভাল হ'বা লেকিন ভাবি গো ভাবিকা আজ বাৰ্থডে লেকিন ভাবিকা যাৰ বাৰ্থডে সিয়ে নাই আমি সকলো আহি ৰেডি হৈ বহি আছো কেক কাটা মানুহ যদি তো মাতা চোৱা পাক মাতি লৈ আহা মই যে তোমাক কৈছিলো ভাল গিফ্ট এটা দিম বুলি আজি ৰবা আৰু এটা গিফ্ট দিব আছে তোমাক লোৱা কি এইখন চোৱা পঢ়ি চোৱা ডিভৰ্চ পেপাৰ এইবোৰ কি কৰিছা নীল নীল আজি মোৰ বাৰ্থডে বাৰ্থডে থকা এইবোৰ কি হৈছে আজি মই আপোনালোক সকলোৰে আগত মই মোৰ পত্নীক ডাইভৰ্চ দিলোঁ জয় কৰক সকলোৱে এয়া আপুনি কি কৈ আছে মই দেখিছিলো এদিনা তোমাক বিশালৰ লগত বিশালৰ লগত অ বিশালৰ লগত আপুনি এতিয়াও ভাবি আছে মই বিশালক ভাল পাওঁ
মই ভাবিছিলো তুমি হলনি হৈছা কিন্তু সেইদিনা মই তোমাক বিশালৰ লগত দেখাৰ পিছত আমাৰ মাজত যি অলপ মৰম ভালপোৱা বাঢ়ি আছিল সেইবোৰ চব মিছা সেইদিনা মই কিয় লগ কৰিব গৈছিলো আপুনি গম পায় মই শুনিব নিবিচাৰো কিন্তু আপুনি শুনিব লাগিব সেইদিনা মই মেঘালী ৰবা বিশাল কি হ'ল বিশাল আমাৰ মাজত যি চলি আছিল এতিয়া সেইবোৰ নহ'ব আৰু বাদ মেঘালী নহ'ব কৈছে নহয় নহ'ব আৰু অঁ গম পাইছো এতিয়া অলপ অলপ তাৰ গভৰ্ণমেণ্ট চাকৰিটো সেইবাবে আৰু কোনো সামোমা নাই গোটেই ঘৰ পইচা সম্পত্তি এতিয়াতো চব তোমাৰেই আৰু মই মই কোন এতিয়া কেৱল আগৰ ভাল পোৱা ল'ৰাহে হৈ থাকিলোঁ চালা কোনেও মোক বুজি নাপালে আজিলৈকে তুমিও মোক বুজি নাপালা মেঘালী তেনেকুৱা কথা নহয় বিশাল তুমি ভুল বুজিছা হয় তেনেকুৱাই নহ'লে আজি কিয় তুমি মোক তেনেকৈ কৈছা বিয়াৰ পিছত সকলো সলনি হৈ যায় বিশাল কি সলনি হয় আমিতো কেইবাবাৰো লগ কৰিছোঁ বিয়াৰ পিছত তেতিয়াতো এনেকুৱা কথা কোৱা নাছিলা তুমি মোক বিয়াৰ পিছত সকলো সলনি হৈ যায় বিশাল তুমিতো মোক সদায় কৈছিলা তুমি মোকে ভাল পাই থাকিবা বুলি মেঘালী আৰু তুমি মোৰ প্ৰথম মৰম মেঘালী তুমি নহ'লে মই জীয়াই থাকিব নোৱাৰিম তুমি নাজানা বিশাল তেওঁক লাহে লাহে বুজিব পাৰিছোঁ মই ইমান দিনৰ পৰা তেওঁ অকলে ঘৰখন চলাই আছিল বিয়াৰ পাছত ইমান দিন আমাৰ মাজত মাত বুলিও হোৱা নাছিল আৰু মোৰ বেমাৰ হওঁতেও তেওঁ নিজে ভাত বনাইছে খুৱাইছে বোৱাইছে আৰু মোৰ শুশ্ৰূষাও কৰিছে সেইকাৰণে মই তাক পাহৰিব নোৱাৰোঁ তেওঁ লগৰ এজন দেউতাকৰ বেমাৰ হওঁতেও 1,00,000 টকা দি সহায় কৰিছে আৰু মানুহজনেও কৈছিলে জীয়াই নাথাকিব পাৰোঁ মই যদি জীয়াই নাথাকোঁ তেতিয়াহ'লে মোৰ মাটিটো পূৰা বেছি তুমি টকাটো লৈ ল'বা ভালে কৰে দেউ আপুনি ভালে লওক আপুনি পইচাৰ চিন্তা কৰিব নালাগে আপুনি মোৰ ফেমিলিৰ নিচিনাই হয় হ'ব দিয়া ৰবা এক মিনিট তোমাৰ হাজবেণ্ডে তাৰ দেউতাকৰ লগৰজনৰ নাম কি বুলি কৈছিলে কি দেওৰাম দত্ত দেওৰাম দত্ত মোৰ দেউতা হয় মেঘালী কালিয়ে তেওঁক হস্পিটেলত এডমিট কৰাইছে দেউতাৰ হাৰ্টৰ অপাৰেশ্যনৰ কাৰণে আৰু 1,00,000 টকা লগা হৈ আছিল মই আজিহে কলকাতাৰ পৰা আহি পাইছোঁ দেউতাক লগ কৰি তোমাক লগ কৰিব আহিছোঁ মানে মোৰ দেউতাক সহায় কৰা ল'ৰাজন নীল হয় মই জনাই নাছিলোঁ নীল যে তোমাৰ হাজবেণ্ড মেঘালী তেওঁ মোৰ দেউতাৰ জান বচাইছে মই তেওঁক ধোকা দিব নোৱাৰোঁ তুমি ঠিকেই কৈছা মেঘালী আজিৰ পৰা মই তোমাক কেৱল ভাল বান্ধৱীৰ বাহিৰে আৰু একো নাভাবোঁ এয়া মই আজি শপত খাই গ'লোঁ শুনা নীল তোমালোকৰ গোটেই প্ৰব্লেম মোৰ কাৰণে হৈছে তাই বহুত সহজ সৰল ছোৱালী আৰু সেইবাবে ভাল পোৱা হৈছিলোঁ আৰু হয় তাইক ময়ে ফোন কৰি মাতিছিলোঁ ভাবিছিলোঁ তাই তোমাৰ লগত সুখত নাই কিন্তু তাই সেইদিনা যিবোৰ কথা কৈছে তেতিয়া বুজিলোঁ তুমি তাইক ভাল পোৱা আৰু তাই তোমাক শুনা নীল এইফালে আহা কৈ দিয়া নীল চৰি মেঘালী মই তোমাক ফোন দেখ নকৰোঁ আৰু মোক ক্ষমা কৰি দিবা
হব দিয়া।